জানুয়ারি 2 2022 সেইদিনে আমি রওনা হয়েছিল পথাইলাংসো ইকো ক্যাম্পলৈ বুলি। এইখিনিতে আপোনালোকক জনাই থওঁ, খ্রিস্ট 2011 চনতেই ডগৌৰাংচাং গৱেষণা সমিতিৰ উদ্যোগত অধ্যাপক ডক্টৰ উপেন ৰেভা হাকাচাম ছাৰৰ 50তম জন্মদিনটো গুৱাহাটী বিশ্ববিদ্যালয়ত ডগৌৰাংচাং প্ৰাংগণত পোনপ্ৰথমবাৰৰ বাবে সৰলতাৰ দিনৰূপে পালন কৰা হৈছিল। এইবাৰৰ অৰ্থাৎ 2022 বৰ্ষৰ 2 জানুৱাৰী তাৰিখে সৰলতাৰ দিন উদযাপন কৰা হৈছিল বিশ্বনাথ জিলাৰ পথাইলাংসো ইকো কেম্পত। বিশ্বনাথ চাৰিআলিৰ পৰা প্ৰায় 16 কিলোমিটাৰ দূৰৈৰ এখন কাৰ্বি গাঁও। আমি গৈ পাওঁতে দেখা পাইছিলোঁ উপেন ৰাভা হাকাচাম ছাৰৰ সৈতে সৰলতা দিনৰ কাৰ্যসূচীত অংশ লোৱা সকলোকে ৰঙা বৰাধানৰ জলপান খাই থকা অৱস্থাত। পথাইলাংসো ইকো কেম্প যেতিয়া পালোহিয়ে, তেনেহ'লে এই ইকো কেম্পটোৰ বিষয়েও 2 এষাৰমান জনাই লওঁ। পথাইলাংসো আছে বিশ্বনাথ জিলাৰ ক্ৰ আৰং কাৰ্বি গাঁৱত। এই গাঁওখন এডপ্ট কৰিছে বিশ্বনাথ কলেজৰে NSS ইউনিটে। গঞা ৰাইজে যাতে গাঁওখনৰ প্ৰাকৃতিক সম্পদৰ পৰা ইনকাম জেনেৰেট কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি এই পথাইলাংসো ইকো কেম্পটো গঢ়ি তোলা হৈছে পৰ্যটনৰ কেন্দ্ৰৰূপে। ইকো কেম্পটোৰ বিষয়ে মই আপোনালোকক ক'বলগীয়াখিনি ক'লোঁ, এতিয়া দেখুৱাবলগীয়াখিনি বাকী আছে। তাৰ আগতে সৰলতা দিনৰ কাৰ্যসূচীৰ অলপ ফুটেজ আপোনালোকক দেখুৱাবলৈ বিচাৰোঁ। আমিও সৰলতা দিনৰ কাৰ্যসূচীৰ আগমুহূৰ্তত ৰঙা বৰাধানৰ জলপানৰ সোৱাদ লৈ সৰলতা দিনৰ কাৰ্যসূচীত উপস্থিত হ'লোগৈ। আৰু যিখন গাঁও বিশ্বনাথ মহাবিদ্যালয় NSS প্ৰতিপালিত কৰিছে, আমি জানুৱাৰী মাহৰ 2021 চনৰ জানুৱাৰী মাহৰ 20 তাৰিখে এই গাঁওখন এডপ্ট কৰিছিলোঁ। তাৰপিছত মাৰ্চ মাহৰ পৰা কৰোণাই পালে, আৰু কৰোণাৰ পিছত আমি 3টা বা 4টা মাহত এই ঠাইখিনি পৰিচৰ্যা কৰিবলৈ সময় পালোঁ। আমি পথাইলাংসো ইকো কেম্পৰ পৰা আৰু বিশ্বনাথ কলেজ NSSৰ পৰা আমি উপেন ৰাভা হাকাচাম ছাৰক এখনি কাৰ্বি পহুৰে সম্ভাষণ জনাবলৈ বিচাৰিছোঁ। এখন পহুৰে সম্ভাষণ জনাব বিশ্বনাথ মহাবিদ্যালয়ৰ শিক্ষা বিভাগৰ অধ্যাপক ভৱেন কলিতাই। এয়া ভৱেন কলিতা। ইয়াৰ পিছতে হাকাচাম ছাৰে বন্তি প্ৰজ্বলন কৰে উপস্থিত ৰাইজৰ সহযোগত। এতিয়া আমাৰ অনুষ্ঠানটোৰ বাহিৰলৈ গৈ ইকো কেম্পটোৰ বিষয়ে অলপ দেখুৱাবলৈ বিচাৰিছোঁ। যিসকলে ইয়াত আহিবলৈ বিচাৰে তেখেতসকলৰ সুবিধাৰ্থে এয়া চাওক, বেনাৰখনত লিখাই আছে নৌকা বিহাৰ মানে বেক ৱাটাৰ ব'টিং। যিসকল এডভেঞ্চাৰ লভাৰ তেওঁলোকে ইয়ালৈ আহি ব'টিঙৰ মজা ল'ব পাৰে। বিশেষ টেনশ্যন ল'বলগীয়া নাই, পূৰা ছেফ থাকে যিহেতু লাইফ জেকেট পিন্ধোৱাই হয়। আৰু ইয়াত টিকেটৰ মূল্য 30 টকা আৰু টাইম 20 মিনিটছ। কিন্তু এইটো ঠাইত আপুনি মদ্যপান কৰিব নোৱাৰে। এয়া চাওক, পথাইলাংসো ইকো কেম্প উন্নয়ন সমিতিয়ে পুৰা ষ্ট্ৰিক্টলি ইয়াত লিখিয়ে দিছে বেনাৰ এখনত যে এই ঠাই মদ্যপানৰ বাবে নহয়। আৰু বেনাৰখনৰ এয়া ৰাইট ছাইডে চাওক, মোৰ ফালৰ পৰা চালে ৰাইট ছাইড হয়। এই ৰাইট ছাইডে এই যে ল'ৰা কেইজন বহি আছে, তাতে টিকট বিক্ৰী কৰা হয়। এয়া আমাৰ এণ্ট্ৰি বাঁহৰ দলঙেৰে খোজকাঢ়ি। এয়া দলংখনৰ ৰাইট ছাইডে চাওক, এয়া নদীখন, নদীখন পানীবোৰ কম আছে। আৰু এইটো ছাইডে চাওক, লেফ্ট ছাইডে চাওক, পানী অলপ বেছি আছে। সৌৱা এটা চাংঘৰ দেখিছে নহয়। আৰু এইফালৰ যিটো এই জুপুৰিটো মানে খোলা জুপুৰি, যদি জুম কৰি চাওঁ দেখো, এয়া চাওক ট্ৰেডিশ্যনেল কাপোৰ। আৰু এইফালে যদি আমি মন কৰোঁ, ইয়াৰ কণ কণ ভাইটি ভণ্টিহঁতৰ জোলনা, এইবোৰ পূৰা একদম বাঁহেৰে নিৰ্মিত। আৰু এইটো ছাইডে এটা চাংঘৰ, ওপৰত চালি নাই। আৰু এইখন হ'ল সম্পূৰ্ণ ফিল্ডখন, কমপ্লিট ভিউ দেখাইছোঁ এতিয়া যিমান পাৰোঁ জুম কৰি। ইকো কেম্পৰ বিষয়ে অনুষ্ঠানৰ মাজে মাজে মই আপোনালোকক আকৌ দেখাম। এতিয়া আমি পুনৰ অনুষ্ঠানৰ মাজলৈ ঘূৰি আহিছোঁ। কৰিব জিমলি বৰঠাকুৰ, স্নাতক তৃতীয় ষান্মাসিকৰ ছাত্ৰী, বিশ্বনাথ মহাবিদ্যালয়। শ্যাম সান্ধব
ধন্যবাদ। এটি আছে বিশিষ্ট ব্যক্তিসকলৰ সম্বৰ্ধনা জ্ঞাপন। ডক্টৰ ললিত চন্দ্ৰ ৰাভাদেৱক এখনি গামোচাৰে সম্বৰ্ধনা জনাবলৈ সংগীতা ৰাজক মই অনুৰোধ জনাইছোঁ। ইয়াৰ পিছতে আমাৰ আজি অনুষ্ঠানটোৰ মধ্যমণি আমাৰ শ্ৰদ্ধাৰ ডক্টৰ উপেন ৰাভা হাকাচাম ছাৰক এখনি গামোচাৰে সম্বৰ্ধনা জনাব ডক্টৰ প্ৰণীতা বৰ্মনে আমাৰ অনুষ্ঠানৰ সদস্য। ইয়াৰ পিছতে আমাৰ বিশিষ্ট ব্যক্তি জ্যেষ্ঠ সাংবাদিক লেখক আমাৰ শ্ৰদ্ধাৰ পৰেশ বৈশ্যদেৱ আমাৰ মাজত উপস্থিত আছে, তেখেতক সম্বৰ্ধনা জনাবলৈ মই সংগীতা ৰাজখোৱাৰ প্ৰমুখ্যে আমাৰ সদস্যসকলক অনুৰোধ জনাইছোঁ। এইবাৰ আমি আমাৰ মঞ্চত উপবিষ্ট অসম মহাবিদ্যালয় শিক্ষক সন্থাৰ নৱনিৰ্বাচিত সম্পাদক জয়ন্ত বৰুৱা দাদাক এখনি দাদা বুলিয়ে কৈছে সম্বৰ্ধনা জনাবলৈ আমি সদস্যসকলক অনুৰোধ জনাইছোঁ। আজিৰ অনুষ্ঠানৰ সম্বৰ্ধিত ব্যক্তি শ্ৰদ্ধাৰ কুমুদ বৰুৱা ছাৰ আছে, তেখেতক এখনি গামোচাৰে সম্বৰ্ধনা জনাবলৈ মই অনুৰোধ জনাইছোঁ। সম্বৰ্ধনা অনুষ্ঠানৰ পিছতেই মই কোৱা কথামতেই এতিয়া মই আপোনালোকক পুনৰ অনুষ্ঠানৰ বাহিৰলৈ লৈ গৈ ইক' কেম্পটো দেখুৱাম। তাৰমানে বলক ইক' কেম্পটো পুনৰ এবাৰ চাওঁগৈ। এয়া কৰ্মত নিয়োজিত বিশ্বনাথ কলেজৰ NSSৰ পৰিচালক অধ্যাপক ৰাজেশ্বৰ বড়ো আৰু NSSৰ ছাত্ৰ ছাত্ৰীসকল। এয়া পথাইলাংছো ইক' কেম্পৰ নৌকা বিহাৰৰ এটি দৃশ্য। প্ৰথম যেতিয়া মই ৰাতিপুৱা আহিছিলোঁ ইয়াত এটা ইমান এটা মানুহ দেখা পোৱা নাছিলোঁ, কিন্তু দুপৰীয়া হোৱাৰ লগে মানুহৰ সংখ্যা কিছু বাঢ়িছিল। বিশ্বনাথ কলেজে এডপ্ট কৰা এই ঠাইখিনি আপোনালোকেও এবাৰ আহি চাবহিচোন, কি সুন্দৰ প্ৰাকৃতিক পৰিৱেশ। এয়া ট্ৰেডিশ্যনেল কাপোৰ, ইয়াত ক্লজ ভিউ কেইটামান দেখাই দিছোঁ। আৰু এইফালে চাংঘৰৰ আমেজ লবহি পাৰে। গাঁওবাসীৰ কাৰণে চাংঘৰত উঠাটো এটা সাধাৰণ কথা, কিন্তু টুৰিষ্টৰ কাৰণে এইটো সঁচাই এটা খুবেই ধুনীয়া অভিজ্ঞতা হ'ব। এইখিনি কিবা আইনাৰ নিচিনা বাঁহেৰে নিৰ্মিত, বাকী সৌফালে এটা ভিউ পইণ্ট দেখিছোঁ, তাৰ পৰাই আহোঁগৈ ব'লক এপাক। তিনিজনকে ইয়াত উঠিব পাৰে। এয়া ওপৰলৈ আহি গ'লোঁ মই, আপোনালোককো দেখাইছোঁ ভিউ পইণ্টটো ওপৰৰ পৰা। মই বৰ্তমান পুনৰাই অনুষ্ঠানৰ মাজলৈ ঘূৰি আহিলোঁ আৰু ঘূৰি আহিয়ে আপোনালোকক দেখুৱাইছোঁ বাঁহৰ চুঙাত চাহ খোৱাৰ এটি দৃশ্য। বাঁহৰ চুঙাত চাহ খোৱা দৃশ্য যিসকলে দেখা নাই তেওঁলোকৰ কাৰণে এইটো এটা ইউনিক দৃশ্যই হ'ব। পথাইলাংছ ইক' কেম্পত অনুষ্ঠিত হোৱা সৰলত উদযাপনত আপোনাৰ অনবদ্য কৰ্মৰাজিত আমি আপ্লুত হৈ আপোনাৰ সেৱাক শ্ৰদ্ধা জনাই আমি ডগুৰাংচাং গৱেষণা সমিতিয়ে সম্বৰ্ধনা জ্ঞাপন কৰিছোঁ। বঁটা প্ৰাপক শ্ৰীযুত কুমুদ বৰুৱা। Yes, sir.
ডগৌ ৰাংচাং গৱেষণা পত্ৰিকা মুখ্য সম্পাদক ডক্টৰ উপেন ৰাভা হাকাচাম, সম্পাদক ডক্টৰ দৰিত চন্দ্ৰ ৰাভা আৰু ডক্টৰ ধৰেশ্বৰ কলিতা। সৰলতা বোলা শব্দটো আজিৰ দিনত নাই, এই কথাটো আমি অনুভৱ কৰোঁ। তাৰমানে এনেই সৰল বুলি ক'লে, সৰল বুলি কাৰোবাক এতিয়া কৈ পেলাই সৰলটো বুজালে নহ'ব, মানুহজন সঁচাকৈ সৰল হ'ব লাগিব। আৰু সেই সঁচাকৈ গুণখিনি আমাৰ ছাৰৰ গাত আছে, সেইকাৰণে আজি ইমান গুণমুগ্ধ আহি ইয়াত উপস্থিত হৈছে, এইটো এটা বৰ ডাঙৰ কথা। এই অনুষ্ঠানতে জ্যেষ্ঠ সাংবাদিক তথা বিশিষ্ট লেখক পৰেশ বৈশ্য ডাঙৰীয়াই বিশ্বনাথ হৰকুমুদ বৰুৱা ডাঙৰীয়াক বৃক্ষবন্ধু উপাধিৰে বিভূষিত কৰে। আজি আনুষ্ঠানিকভাৱে তেখেতক মানে মই বৃক্ষবন্ধু বুলি এটা উপাধি, এটা মানে সামাজিক উপাধি তেখেতক আমি প্ৰদান কৰিলোঁ, যে তেখেত আমাৰ সমাজৰ বৃক্ষবন্ধু। গোটাইটো মোৰ কাৰণে অচিনাকি নহয়। ফেচবুক কৰি আছে, নাই নাই মই কৈছো টোপনিতে যদি লক্ষীমপুৰ গুচি যায়। তাৰপিছত কেইবাজনকো ফোন কৰি কিবা কিবা কৰি ধনেশ্বৰ উমুক তুমুক, পিছত গম পালো টোপনিটো ধৰিছে। এতিয়া আমি তেজপুৰ পাৰ হৈ কিবা পালো, 12টামান বাজিল, তেতিয়ালৈকে আমনি। আজি সম্বৰ্ধনা জ্ঞাপন কৰাৰ পিছতহে গম পালোঁ যে এনেকুৱাও মানুহ থাকে যে কিছুমান বতাহ বাহনৰ কাৰণে বা বা লয়, কিন্তু তেওঁ প্ৰথম ওকালিতে পোৱা ধনটোকো যে তাতো তেওঁ মুক্তি নাপাব, তাতো স্বাৰ্থ জড়িত আছে বুলি, তাৰপিছত তেখেতৰ নিজৰ মাটি বাৰী বিক্ৰী কৰি বা এই ওকালতিৰ নিচিনা লাভজনক এটা ব্যৱসায় বা বৃত্তিটো পৰিত্যাগ কৰি যে এনেকুৱা কাম কৰি আছে, হয়তো আমিতো জনা নাছিলোঁ আৰু অসমৰ মানুহে জনা নাই, বিশ্বৰ মানুহে জনা নাই। যে আজিৰ জৰিয়তে যদি অকণমান পায়, আৰু তাৰ কাৰণে কৃতিত্ব আকৌ ৰাজুপুৰ যাব। আকৌ ৰাজুপুৰৰ মোৰ ছাত্ৰ হয়, ৰিচাৰ্চ স্কলাৰ নহয়। ডগৰাংচাং আঠ দহ বছৰ যদি আমি যুঁজি আছোঁ, এতিয়াতো আমাৰ ডগৰাংচাঙৰ টোকাই টোকা। এইখন জাৰ্নেল মই মাছৰ তেলেৰে মাছ ভাজি, আমি এই যে ইমান যে প্ৰায় 10,000-15,000 বা 20,000 যাব গাড়ী, তিনিখন গাড়ী আনিছোঁ, এই একমাত্ৰ এই ডগৰাংচাঙৰ দ্বাৰা।